নমস্কাৰ সকলো গ্ৰন্থপ্ৰেমীলৈ মোৰ উপন্যাস সমগ্ৰ চেনেললৈ স্বাগতম জনাইছোঁ অসীমত যাৰ হেৰাল সীমা উপন্যাসখনৰ অষ্টাদশ অধ্যায় পঢ়ি শুনাব ওলাইছোঁ উপন্যাসখনৰ ভিডিঅ'সমূহ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰিব আৰু লগতে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটোত ক্লিক কৰি অল ন'টিফিকেশ্যন বাটনটোত ক্লিক কৰি দিব যাতে উপন্যাসৰ পৰৱৰ্তী অংশৰ ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে আপোনালোকে পাই থাকে অষ্টাদশ অধ্যায় নৱপ্ৰভাত পুৱতি নিশাৰ লগে লগে সাৰ পাই চকু মেলিলোঁ বহুত পৰলৈ পৰিষ্কাৰ কৰি একো ভাবিব পৰা নাই মই ক'ত গৌৰীফালে চাই দেখিলোঁ গাড়ীৰ সন্মুখৰ কাঠচটাত মূৰটো থৈ শুই পৰিছে গাড়ী চলোৱা হাতৰ বেতডাল তেতিয়াও হাতৰ মুঠিত বুজিলোঁ গোটেই ৰাতি গৌৰীয়ে গাড়ী চলাই আহিছে গৌৰী তন্দ্ৰা অচেতন ক্লান্ত মুখখনলৈ চাই মনত পৰিল দুদিনৰ আগৰ সেই ননিৰ পুতলা অভিজাত্যৰ গৰ্ভত গৰ্বিতাৰ ৰাজদোহিতা কমলনগৰ সৰ্বসন্মানিত প্ৰধান গাভৰুলিগিৰি পৰিবিতাৰ ৰাজ কৰি গৌৰি লয় আৰু আজি নিয়তিৰ কি কঠোৰ পৰিহা ইচ্ছা হ'ল সেই ক্লান্ত চকু দুটি এটি চুমা দিওঁ কিন্তু জগাই তুলিব সৎ নগ'ল শুৱক যি খন্তেক পাৰে শুইলক সকলো পাহৰি থাকক মূৰটো তুলি আলিটোৰ দুয়োফালে এবাৰ চাই ললোঁ অপূৰ্ব সুন্দৰ ঠাইডোখৰ আলিৰ দুয়ো দাঁতিয়ে ডাঙৰ সৰু নানা আকাৰৰ নানা বৰণৰ গছবোৰ নৱ বসন্তৰ নতুন সাঁজত সজ্জিত তাৰ অলপ দূৰত পুখুৰীৰ আকাৰে ঠায়ে ঠায়ে পানী সিপাৰলৈ পানীতে ওলমি পৰা সৰু সৰু গছকেইজোপাৰ ডালবোৰ অলেগ বনৰীয়া ফুলেৰে ভৰা পাৰৰ শ্যামল ঘাঁহনিৰ দ্বাৰা লাহে লাহে ডাঠ হৈ অত্যব্য অৰণ্য ওচৰ পাইছেগৈ পুৱতিয়ে অৰুণাও পোহৰ পৰি ওচৰৰ দূৰৰ প্ৰতিজোপা গছৰ প্ৰতিটো পাতত ওলমি থকা নিয়ৰৰ টোপালবোৰ মুকুতাৰ দৰে জিলিকিছে ঠাইডোখৰ আৰু জেউতি বাঢ়িছে নানা ৰঙৰ নানা জাতৰ বনৰ চৰাই মটৰীয়া ভোমোৰাৰ মহা আনন্দৰ প্ৰভাতি আৰতিত সোঁফালে পানীৰ শিপাৰে দেখিলোঁ সেউজীয়া ঘাঁহনিৰ বুকুত এহাল ধুনীয়া মৰা চৰাই তাৰে এটা শুই আনটো থিয় দি আছে কি সুন্দৰ হৈছে সিহঁতক দেখিবলৈ প্ৰকৃতিৰ লীলাভূমি এই সুন্দৰ দেশখনৰ সৌন্দৰ্য কিন্তু বেছি পৰলৈ উপভোগ কৰিব নোৱাৰিলোঁ পিঠিৰ কটাডোখৰে নিষ্ঠুৰভাৱে মোক সোঁৱৰাই আছে তাৰ উপস্থিতিৰ কথা বাধ্য হৈ আকৌ আগৰ দৰেই শুই পৰিলোঁ শুই শুয়েই যিমান পাৰোঁ উপভোগ কৰি লওঁ চকুৰ ওপৰৰ নীলা আকাশখন সময়ৰ লগে লগে আৰু উজ্জ্বল হৈ উঠিছে গৌৰীৰ ফালে বহুত সময় চোৱা নাছিলোঁ সেইফালৰ পৰা অলপ শব্দ অহাত কেৰাহীকৈ চাই দেখিলোঁ গৌৰীয়ে সাৰ পাই দুয়ো হাতেৰে চকু মোহাৰি মোহাৰি উঠি বহিছে এইবাৰ বোধ কৰোঁ মোৰ ফালে চাব কিয় ক'ব নোৱাৰোঁ লৰালৰিকে চকু মুদি টোপনিৰ ভাও ধৰিলোঁ নাজানো গৌৰীয়ে মোৰ ফালে চালেনে নাই যদি চাইছিল তেন্তে নিশ্চয় মোৰ টোপনি বুলিয়ে ভাবি লৈছিল অলপ পাছত গৌৰীৰ ফালৰ পৰা এটা চিনাকী উক্তি শুনিলোঁ অবাক হৈ যোৱা মনৰ ভাৱ গৌৰীয়ে ব্যক্ত কৰিছে বুজিছোঁ নিশ্চয় সেই ধুনীয়া মৰাহাল দেখি ৰঙীন চৰাইবোৰ দেখি তাতোকৈ বেছি ঠাইডোখৰ অপূৰ্ব সৌন্দৰ্য দেখি ভয়াৱহ এটা ৰাতিৰ পাছত প্ৰকৃতিৰ এই মনোমোহা ৰূপ দেখি গৌৰী মুগ্ধ হৈ গৈছে কিছুদূৰ গৈ হঠাৎ এবাৰ গৌৰীয়ে গাড়ীখন ৰাখিলে ভাবিছিলোঁ গৌৰী গাড়ীৰ পৰা নামিব খুজিছে কিন্তু বহুত পৰালৈকে নামাৰ একো লক্ষণ নেদেখি আচৰিত হ'লোঁ গৌৰীৰ ফালৰ পৰা একো শব্দ নাপায় ধৰিব নোৱাৰাকৈ অলপ চুৰ কৰি চাই দেখোঁ গৌৰীয়ে ভাৱত বিভুৰ হৈ গাড়ীৰ খুটা এটাত আউজি নিৰ্দিষ্ট মনে কাষৰ গছ এডালৰ আগলৈ চাই আছে কৌতুহল হ'ল কিহে গৌৰীক এনেকৈ আকৰ্ষণ কৰিছে গাল আৰু খুতাৰ মাজেদি সৃষ্টি হোৱা এধানমান বাটটোৱে লক্ষ্য কৰি দেখিলোঁ আমাৰ বাওঁফালে শালিৰ পৰা পত্ৰবিহীন গছৰ ডাল এটাত এহাল বনৰীয়া চৰাই নতুন বসন্তৰ নতুন নুমূলীয়া পাতৰ ৰঙৰ দৰে সিহঁতৰ গাৰ বৰণ ৰঙা ৰঙা সৰু থোল ধুনীয়া চকুশালৰ মাজেদি পবিত্ৰ চন্দনৰ ৰেখাৰ দৰে এডাল এডাল বগা আঁচ ডিঙি আৰু বুকুৰ কেইবাধাৰো মালাৰ দৰে প্ৰতি মুহূৰ্ততে মৰণ সলোৱা কোমল ৰঙীণ পক্ষীৰে ঢকা ডিঙিত পুৱতি সুৰুষৰ জেউতি পৰিয়ে তেনে হৈছিল নে মোৰ দৃষ্টিশক্তি দুৰ্বলতা ক'ব নোৱাৰোঁ কিন্তু মনতে ঠিক তেনেকুৱাই লাগিছিল যেন প্ৰতিমুত তই পাখিবোৰে ৰং সলাইছে চৰাইহালৰ এটাই নিশ্চিত আৰামত চকু মুদি বুকুৰ পাখিৰে ভৰি হাত ঢাকি বহি আছে আৰু আনটো তাৰ লগৰীয়াই থোটেৰে তাৰ চকুৰ দাঁতিত ঠোঁটত টুকুৰিয়াই টুকুৰিয়ে আৰু তাক আমনি কৰিছে ঠিক আমনিয়ে কৰিছে নে পক্ষী জীৱনৰ প্ৰণয়ৰ চুমাই আঁকি দিছে ক'ব নোৱাৰিলোঁ কাৰণ পক্ষী জীৱনৰ প্ৰণয়ৰ ধাৰা মই নুবুজোঁ অন্ততঃ কমলগৰ আঁতৰত থকা এই অচিনাকি হাবি বনৰীয়া চৰাইহালৰ সিহঁতক একেথৰে গৌৰীয়ে চাই আছে পাছফালৰ পৰা গৌৰীৰ মুখখন মই ভালকৈ দেখা নাই বুকুৰ ভাৱ মুখত কেনেকৈ ফুটি উঠিছে তাকো দেখা নাই কিন্তু মই জানো গৌৰীয়ে কি ভাবিছে অলপো শব্দ নকৰাকৈ চকু মুদি আগৰ দৰে পৰি আছোঁ কাৰণ পৰি থাকিবলৈ মই বাধ্য যিহেতু মোৰ টোপনি অন্ততঃ গৌৰীয়ে বুজক মোৰ টোপনি বুলি অপেক্ষা কৰি আছোঁ গৌৰীয়ে এইবাৰ কি কৰিব শুনিলোঁ গৌৰীয়ে কথা কৈছে খুব অস্পষ্ট ভাষা কাণ থিৰ কৰি শুনি বুজিলোঁ কথা মোৰে সৈতে নহয় চৰাইহালৰ সাৰ পাই থকাজনীক সম্বোধন কৰিছে সেউজী পক্ষী সেই অজান হাবিৰ বনৰীয়া চৰাইশালৰ নাম নিশ্চয় সেউজী নহয় কিন্তু গৌৰীয়ে সেই নামেৰে মাতিছে সেউজী পক্ষী তই নাজান তহঁত দেখিবলৈ কিমান ধুনীয়া গৌৰীৰ প্ৰশংসা শুনি সিহঁতেনো কেনেভাৱে কৃতজ্ঞতা প্ৰকাশ কৰিলে মই নেদেখিলোঁ কিন্তু অলপ পাছতে গৌৰীৰ কথা আকৌ কাণত পৰিল তোৰ লগৰীৰো টোপনি সেউজী মোৰ সম্পূৰ্ণ কথাখিনি গৌৰীয়ে ফুটাই নক'লে চকু মেলি এবাৰ চাবলৈ বৰ লোভ হৈছিল কিন্তু ভয় হ'ল কাৰণ মই বেছ বুজি পাইছোঁ গৌৰীয়ে এতিয়া সেউজীৰ ফালে চোৱা নাই অনুভৱ কৰিছোঁ গৌৰীৰ চকু মোৰ মুখত তাতোকৈ বেছি অনুভৱ কৰিছোঁ গৌৰী এতিয়া আগৰ ঠাইতো বহি থকা নাই মোৰ একেবাৰে কাষ পাইছেহি গৌৰীৰ কোমল বুকুৰ তেজৰ গৰম বা মোৰ বুকুটো আহি লাগিছেহি কল্পনাৰ দৃষ্টিৰে দেখিবলৈ পাইছোঁ প্ৰতিটো উশাহৰ সৈতে উঠা নামা কৰা গৌৰীৰ বুকুৰ শাৰীৰিক ভংগী চকুৰ অস্বাভাৱিক উজ্জ্বলতা হঠাৎ অনুভৱ কৰিলোঁ গৌৰীয়ে মোক স্পৰ্শ কৰিছে সন্দেহ হৈছিল প্ৰথম পৰশত গৌৰীৰ হাতখন যেন মুহূৰ্ততে কঁপি উঠিছিল আউল বাউল হৈ মোৰ কপালত পৰি থকা চুলিকেইটা আলফুলকৈ গৌৰীয়ে আকৌ পৰিপাটিকে থলে গৌৰী হাঁহ হৈছে ভাবি লৈছে মোৰ টোপনি নিৰ্ভয়ে মোৰ কপালত হাত বুলাইছে কিন্তু সামান্য কেইডালমান চুলি কপালৰ পৰা আঁতৰাবলৈ ইমান সময় কেতিয়াও নালাগে অথচ গৌৰীয়ে ইমান সময় লৈছে কিয় সি মাথো শুশ্ৰূষাৰ তৃপ্তি নে স্পৰ্শৰ মুহ নাৰীৰ পৰা পোৱা প্ৰণয়পৰশৰ এই মোৰ প্ৰথম অনুভূতি কি মাদকতা তাত আছে ক'ব নোৱাৰোঁ কিন্তু গোটেই গাটো অৱস হৈ গ'ল হঠাৎ গৌৰীয়ে মোৰ কপালৰ পৰা হাতখন আঁতৰাই নিলে নুবুজিলোঁ তাৰ কাৰণ কি মই সাৰ পাই উঠোঁ বুলি ভয় কৰি ভাবিলোঁ হয়তো ইমানেই মোৰ প্ৰাপ্য কিন্তু কিয় গৌৰীয়ে এইকণেই দান কৰি ৰিপ্ত হৈ গ'ল কিয় বুজা নাই যে মই এতিয়াও তৃপ্ত নহয় মোৰ ভুল ভাগিল গৌৰী নিজেও হয়তো ইমানতে তৃপ্ত নহয় গৌৰী উপচি পৰা যৌৱন মানৰ ঢল এধানিৰ সৰু কপালত আঙুলি বুলাই ভেটা দিব নোৱাৰি গৌৰীয়ে তাতোকৈ ডাঙৰ সাহসৰ পৰিচয় দিব খুজিছে লাহে লাহে মই অনুভৱ কৰিছোঁ গৌৰীৰ মুখৰ গৰম উশাহ মোৰ মুখতো লাগিছেহি প্ৰথমে দূৰৰ পৰা তাৰপাছত লাহে লাহে ওচৰলৈ আৰু ওচৰলৈ অধৈৰ্য হৈ উঠিলোঁ গৌৰীয়ে ইমান বেলি কৰিছে কিয়লৈ গৌৰী এতিয়াও ভয় নে লাজ নে লাজ পোৱাৰ ভয় ভাবিবৰ ধৈৰ্য মোৰ শেষ হৈ গ'ল শেষত মনৰ ওপৰত থকা সকলো সংযম হেৰুৱাই লাহে লাহে চকু মেলি মোৰ মুখৰ নিচেই ওচৰত থকা গৌৰীৰ চকুযোৰলৈ চালোঁ তাত কি দেখিলোঁ ক'ব নোৱাৰোঁ হয়তো ৰাজ্যৰ লাভ নহয়তো নিজক বিলাই দিয়াৰ তৃপ্তিত আনন্দ কিন্তু পাঁচ মুহূৰ্তত অ'হ মই ভাবিছিলোঁ কথাষাৰ শেষ নকৰি উচাত মাৰি গৌৰী উঠি যাব খুজিছিল কিন্তু তাৰ আগতে নিজক মোৰ বাহুৰ মাজত বন্দী নেদেখি পুনৰ মোৰ বুকুতে নিজৰ লাজত ৰঙা হৈ উঠা মুখখন অৱসৰ অহা শৰীৰটোৰে মোৰ বুকু ঢাকি পেলালে অতৰ্কিতে মোৰ মুখ ফুটি পৰিচয়হীন শব্দ এটা ওলাই গ'ল সি হঠাৎ গৌৰীৰ শৰীৰৰ গোটেই ভৰটো মোৰ গাৰ ওপৰত পিঠিৰ গাডোখৰ বিষাই উঠা দেখি গৌৰীৰ বুকুৰ কোমলতাৰ তীব্ৰ উগ্ৰতা অনুভৱ কৰি ক'ব নোৱাৰিলোঁ গৌৰীক তেনেকৈ বন্দী কৰি ৰাখি কলোঁ কি ভাবিছিলা গৌৰী সেউজী লগৰীৰ দৰে তোমাৰ লগৰীও শুৱে আছে নহয় পিছে ভুল কি মানুহ কি পক্ষী আচলতে লগৰী দুটি এতিয়াও শোৱা নাছিল সৌ আচোৱা চকুত পৰিছিল শুই থকা চৰাইটো সম্পূৰ্ণ সাৰ পাই উঠি বহিছে সিও হয়তো মোৰ দৰে চুৰ কৰি মৰম লোৱাৰ হেঁপাহ কৰিছিল গৌৰীয়ে কিন্তু মূৰ নুতুলিলে সু নিবিৰ তৃপ্তিত নিশ্চিত আৰামত মোৰ বুকুৰ ওপৰতে পৰি আছে নিঠুৰভাৱে পৰি আছে এবাৰো ভাবি চোৱা নাই বেচেৰি আনন্দত ইমানেই মগ্ন তৃপ্তিত ইমানেই আত্মহৰাণ যে মই মোৰ পিঠিৰ ঘাঁ ডোখৰত দুখ পাব পাৰোঁ বুলি পাহৰি পেলাইছে দুয়ো বহুত বৰ শান্ত হৈ পৰি আছোঁ গৌৰী নিমাত গৌৰীয়ে কিয় ইমান মনে মনে আছে উশাহ লৈছেনে নাই তাকো ধৰিব পৰা নাই তপত দেহৰ পৰশত পোৱা এই অপূৰ্ব মধুৰতা গৌৰীয়ে নিশ্চয় এটি মুহূৰ্তৰ কাৰণেও অথলে যাবলৈ নিদিয়ে তাক গৌৰীয়ে দেহৰ প্ৰতি অনু প্ৰতি পৰমাণুৱে সৈতে উপভোগ কৰিছে স্বপ্নত গঠা তৃপ্তিৰ জালখন ধীৰ শান্ত পানীৰ বুকুত আকাশৰ স্পষ্ট প্ৰতিবিম্বটোৰ দৰেই মাথো এটি শব্দ এচাটি বতাহে ভাঙি চূৰ্ণ কৰি পেলোৱাৰ নিচিনাকৈ অলপ লৰিলে বা এষাৰী কথা ক'লেই যেন গৰীৰ সপোন ভাগি যাব কিন্তু লগতে সন্দেহো হ'ল হয়তো সেইবোৰ একোৱেই নহয় মোৰ কল্পনা গৰীয়ে হয়তো টোপনি আহিল কিন্তু মোৰ যে বহুত কথা ক'বলৈ আছে শুনিবলৈ আছে লাহেকৈ মাতিলোঁ গৌৰীয়ে লাহেকৈ উত্তৰ দিলে কি গৌৰীয়ে লাহেকৈ উত্তৰ দিলে আৰু একো ক'বৰ প্ৰয়োজন নহ'ল গৌৰীয়ে বুজিছে মই কি ক'ব খুজিছোঁ অন্তৰত যেতিয়া আগ্ৰহে জুমুৰি দি ধৰে তেতিয়া ভাষা হৈ পৰে দুৰ্বল কিন্তু মোৰ একেষাৰী মাততে গৌৰীয়ে বুজিলে মোৰ অন্তৰৰ কথা আশা হেঁপাহ বুকু উজাৰ কৰি দিব খোজা প্ৰণয় ময়ো পাৰছোঁ গৌৰী এধান মানি উত্তৰতে মই বিচৰা সুকলোঁ গৌৰীৰ মুখখন বৰ চাবৰ মন গৈছে ঢাকি থৈছে কেলৈ চাওঁ প্ৰায় জোৰ কৰি গৌৰীৰ মুখখন তুলি ধৰিলোঁ দেহী হৈ হঠাতে যেন কোনোবাই সেন্দুৰেহে মুখখন বুলাই দিলে এবাৰ গৰীৰ পাছফালে থকা আকাশলৈ চাই পঠিয়ালোঁ দেখিলোঁ পৃথিৱীৰ বুকুত উদা হোৱা নতুন পুৱাৰ আঙুলি সুৰুষ আকৌ গৌৰীলৈ চালোঁ এই মোৰ গৌৰী মোৰ চকুৰ আগত লাজত ৰঙচুৱা পৰা গৌৰীৰ মুখখন ঠিক যেন মোৰ এই নতুন জীৱনৰ প্ৰথম প্ৰভাতৰ ৰাঙলী সুৰ গৌৰী হাতৰ কটাঘাৰ সকলো কষ্ট পাহৰি দুয়ো হাতৰ মাজত গৌৰীৰ মুখখন তুলি ধৰি মোৰ টোপনি সুযোগ লৈ চুৰ কৰিব খোজা লোভখনক প্ৰাণ দিলোঁ গৌৰীৰ ৰাঙলী মুখৰ তাতোকৈ ৰাঙলীৰ উঠত ৰূপ দি হঠাৎ পাখিৰ শব্দ শুনি ঘূৰি চাই দেখোঁ চৰাইহালৰ লগৰীটো উৰা মাৰিলে গৌৰীও দেখিলে লগৰীটো উৰি গ'লগৈ আহ গৌৰীক যেন কোনোবাই আঘাতহে কৰিছে লক্ষ্য কৰি দেখিলোঁ লাহে লাহে গৌৰীৰ মুখখনৰ পৰিৱৰ্তন অলপকৈ নিজক মোৰ বাহুৰ মাজৰ পৰা মুক্ত কৰি লৈছে মোৰ মুখৰ ফালে আৰু চোৱা নাই আনফালে মুখ ঘূৰাইছে তথাপি মোৰ বুজিবলৈ বাকী নাথাকিল এয়া আকৌ সেই আগৰ মোৰ অতি পৰিচিত প্ৰথম দিনা গৌৰী অভিজাত্য গৌৰৱত গৌৰৱিতা প্ৰধান ৰাজবিষয়াৰ অভিমানী দাম্বিকা দুহিটা গৌৰী মোৰ সপোন ভাঙিল কিন্তু গৌৰীক চকু দুটাত যেন বিষাধেৰে ভৰা গৌৰীৰ ব্যৱহাৰত অবাক হৈ গৈছিলোঁ নিজক সংযত কৰি স্বাভাৱিক মাত্ৰৰে সুধিলোঁ হঠাতে কি হ'ল গৌৰীৰ লগৰী উৰি গ'ল সেই দেখি সন্দেহ হৈছিল পুৰণা দিনবোৰৰ দৰে গৌৰীৰ পৰা এটা ৰূৰ উত্তৰ পাম কিন্তু আচৰিত হ'লোঁ গৌৰীৰ কোমল বিষাদৰে পৰা উত্তৰ শুনি গৌৰীৰ কিহৰ ইমান দুখ গৌৰীয়ে কৈ গ'ল উৰি গ'ল দেখি খন্তেকীয়া দুৰ্বলতাত মই সকলো পাহৰিছিলোঁ কিন্তু এনে এটা যে এদিন ঘটিব সেইটো সদায় জানিছিলোঁ আৰু জানিছিলোঁ যে এদিন মোৰ লগৰীও তেনেকৈ মোক এৰি গুচি যাব মোৰতো লগৰী নাই নাই মই বুজিব পৰা নাই গৌৰীয়ে কি প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছে আৰু এই গৌৰী এই গৌৰীকটো মই চিনি নাপাওঁ মোক অৱহেলা কৰা ভাৱ দেখুওৱা মোৰ ওপৰত খং কৰি ৰঙা কৰা মুখ মোক আঘাত কৰিবলৈ জব্দ কৰিবলৈ ঠাট্টা কৰিবলৈ প্ৰস্তুত হৈ থকা গৌৰীৰ মুখখন দেখাত মই অভ্যস্ত কিন্তু এই মুখ মুহূৰ্তৰ আগতে গৌৰীৰ যি পৰিৱৰ্তন হৈছিল সি তেন্তে সাময়িক দুৰ্বলতা কিন্তু যদি সেয়ে হয় তেন্তে গৌৰীৰ মুখত অনুতাপৰ পৰিৱৰ্তে বিষাদ কিয় সন্দেহ হ'ল ইমান দিন মনৰ মাজত যি লৈ আছিলোঁ সি তেন্তে ভুল কপাহ উঠৰ আগত জিঅ'টো লৈ সুধিলোঁ লগৰী নাই নাই বিৰক্ত হ'লোঁ নিষ্ঠুৰভাৱে গৌৰীক আঘাত কৰিবলৈ মন গ'ল তেন্তে ইমানপৰ মোৰ লগত এনেকৈ প্ৰতাৰণা কৰিছিলা কেলৈ প্ৰতাৰণা মই কৰা নাই তুমিয়েতো কৰিছা মই গৌৰীৰ কথা শুনি অবাক হৈ গ'লোঁ মুখ ফুটি কথা ওলোৱাৰ আগতে গৌৰীয়ে লাহে লাহে কৈ গ'ল আজি এই মুহূৰ্তত নিজক পাহৰি তুমি মোৰ লগৰী হৈছা কিন্তু কমলনগৰ পোৱাৰ লগে লগে তুমিতো আৰু মূৰ হৈ নাথাকিবা তোমাৰ প্ৰকৃত লগৰীয়ে তোমাক যে মোৰ ওচৰৰ পৰা কাঢ়ি লৈ যাব তেতিয়া কিবা হেৰুৱাৰ দুখত যেন শেষৰ ফাললৈ গৌৰীৰ মাতটো কঁপি উঠিছে কিন্তু কিহৰ কাৰণে প্ৰকৃত লগৰী বুলি গৌৰীয়ে কিহৰ ইংগিত কৰিছে গৌৰীয়ে তেন্তে সঁচাকৈয়ে মোক সন্দেহ কৰে প্ৰশ্ন কৰিলোঁ মোৰ লগৰী কোন মোৰ লগৰী গৌৰী নিমাত আৰু ব্যগ্ৰ হৈ সুধিলোঁ নোকোৱা কিয় কোন মোৰ লগৰী মোৰ ফালে নোচোৱাকৈ গৌৰীয়ে উত্তৰ দিলে কিয় এদিনটো আমাক বৰ দম্ভ কৰিয়ে কৈছিলা কি কৈছিলোঁ কৈছিলা পৃথিৱীৰ ভিতৰত কাক আটাইতকৈ বেছি ভাল পোৱা সেইজনাতো মই নহয় আচৰিত হৈ সুধিলোঁ কোন তেন্তে কোন ভাও নধৰিবা শুকুলাৰ কথা ইমান সোনকালে পাহৰি গলানে শুকুলা বহুত পৰ উশাহ বন্ধ কৰি থকাৰ পাছত দীঘলকৈ উশাহ ল'বলৈ পালে যি তৃপ্তি আহে তেনে তৃপ্তিয়ে এবাৰ দীঘলকৈ উশাহ ল'লোঁ বুকু চাটি ধৰা বিষাদৰ ডাৱৰবোৰ যেন কোনোবাই এক ফুটে উৰুৱাই নি একেবাৰে মুকলি কৰি পেলালে এতিয়াহে বুজিছোঁ গৌৰীৰ দুখৰ উৎস ক'ত গৌৰীৰ ভুল কোনখিনিত বাধা কোন মই সপোনতো ভবা নাছিলোঁ এবছৰ আগতে উমাহঁতৰ আগত ধেমালিতে কোৱা সেইদিনা সেই কথাষাৰ এনে ভাবে যে আজিও গৌৰীয়ে জীয়াই ৰাখিছে সেই কথা মই তাৰ দুদিন পাছতে পাহৰি গৈছিলোঁ হয়তো উমায়ো পাহৰি গৈছিল কিন্তু গৌৰীয়ে পাহৰা নাই আজিহে বুজিছোঁ মাজে মাজে গৌৰীৰ মুখত দেখা সেই সন্দেহ কালিমাৰ প্ৰকৃত কাৰণ মোৰ সেইদিনাৰ সুন্দৰ অভিনয় বুজিব নোৱাৰি গৌৰীয়ে সঁচাকৈয়ে ভাবি লৈছে নিশ্চয় শুকুলা কোনোবা ছোৱালী যাক মই ভাল পাওঁ লাহেকৈ গৌৰীৰ হাত এখন নিজৰ মুঠিত তুলি ল'লোঁ চাওঁ মোৰ ফালে চোৱাচোন অভিমান কৰি গৌৰীয়ে জোৰ কৰিয়ে মুখখন আনফালে ঘূৰাই ৰাখিলে পৰাজয় গ্লানি লৈ বাৰু কেনেকৈ মোৰ ফালে চায় আৰু চাওঁ চাওঁ বুলিও যে চাব পৰা নাই ব্যৰ্থৰ অবুজ অশ্লোক গৌৰীয়ে যে বিশ্বাস কৰিব পৰা নাই জানোচা মোৰ ফালে চালেই দুগুণে ওলায় নিজৰ ওপৰত ধিক্কাৰ জন্মিল কেইলৈ বাৰু অবাবতে নিষ্ঠুৰভাৱে গৌৰীৰ চকুলে চকুলো টানি আনিছোঁ ক্ষমা খোজা সুৰতে ক'লোঁ গৌৰী এটা কথা কোৱাচোন তুমি জানো সঁচাই নাজানা শুকুলা কোন তুমি শুকুলাক ভাল পোৱা তাৰ বেছি জানি মোৰ কি লাভ মানিলোঁ লাভ নহ'ব পাৰে কিন্তু পৰিচয় জনাত ক্ষতি কি ক্ষতি এয়ে যে পৰিচয় বিচাৰিও পৰিচয় নাপালোঁ আচৰিত কথা বাৰু নবৌক সুধিছিলা সুধিছিলোঁ কি ক'লে একো নক'লে মাথো হাঁহি কথা ঘূৰালে সঁচাই দেখিছা নৱবৌৰ কি অন্যায় নহয় গৌৰী অন্যায় তেওঁৰ নহয় মোৰেই মোৰ কথা ৰাখিবলৈকে নৱৈয়ে তোমাৰ লগতো চতুৰালৈ কৰিলে অথচ তোমাক কিমান ভাল পায় বাৰু আৰু কাক সুধিছিলা গৌৰীয়ে একো উত্তৰ নিদিয়াত বুজিলোঁ নিজৰ মনৰ দুৰ্বলতা প্ৰকাশ পায় বুলি আৰু কাকো সুধিবলৈ গৌৰীয়ে সাহ কৰা নাছিল লক্ষ্য কৰিছোঁ মোৰ কথাত মোৰ ব্যৱহাৰত গৌৰী অলপ দুধুৰ মধুৰত পৰিছে নিজৰ ওচৰলৈ হাতখন আৰু অলপ আকৰ্ষণ কৰি ক'লোঁ তুমি শুকুলাক দেখিছা গৌৰী নাই দেখা বুলি মুখ ফুটাই নক'লেও গৌৰীৰ মুখৰ সেয়ে ভাৱ মই কৈছোঁ তুমি সঁচাকৈয়ে দেখিছা মাথো চিনি ল'ব জনা নাই মই ভালকৈ জানো দেখুৱাই দিলে তুমি ঠিক চিনিবা চাবা গৌৰীৰ চকুত প্ৰশ্ন কেতিয়া যেতিয়াই তোমাৰ মন যায় ইচ্ছা হ'লে এতিয়াই দেখুৱাব পাৰোঁ এতিয়াই গৌৰীয়ে এইবাৰ পূৰ্ণ দৃষ্টিৰে মোৰ মুখলৈ চলে দেখিলোঁ দুৱৰিত নিয়ৰৰ টোপালৰ দৰে গৌৰীৰ চকুৰ পাহিত এতিয়াও চকুলো এতিয়াই চাবা সৌ আছোৱা কোন মোৰ শুকুলা গাড়ীৰ পাছে পাছে আহি থকা শুকুলাক সম্বোধন কৰিলোঁ এই শুকুলা চাচোন তোক গৌৰীয়ে এবাৰ চাব খুজিছে শুকুলাই বুজিছে যে তাইৰ বিষয়ে আমি কথা পাতিছোঁ মই মতা শুনি মোৰ ফালে এবাৰ চাই লৈ চকুৰে এটা টিপ মাৰিলে কুটশিত দাঁত পাৰিও এবাৰ দেখুৱালে ভাৱটো এয়ে যেন তাইও গৌৰীৰ এই ভ্ৰম বেচ উপভোগ কৰিছে গৌৰীয়ে এবাৰ মূলৈ আনবাৰ সুগুলালৈ তীক্ষ্ণভাৱে চাইছে মই ঠাট্টা কৰা নাইতো ঠাট্টা নহয় গৌৰী সঁচা কথা আজি আৰু তোমাৰ লগত যে মই ঠাট্টা কৰিব নোৱাৰোঁ তাক তুমি নিশ্চয় জানা মোৰ কথা গৌৰীয়ে হয়তো বিশ্বাস কৰিলে কিন্তু তথাপি নিৰুপায় হৈয়ে কথাৰ ওপৰত জোৰ দি ক'লে মিছা কথা বেচ মিছা যদি আকৌ নব সুধিবা চম্পাক সুধিবা অসুখক সুধিবা যদি তাতো বিশ্বাস নহয় তেন্তে গোটেই কমলনগৰৰ মানুহকে সুধিবা সকলোৱে হয়তো জানে শুকুলা কোন মাথো তোমাৰ বাহিৰে তুমিও জানিলাহেঁতেন কিন্তু লাজ পোৱাৰ ভয়তে কাকো সুধিবলৈ সাহ নকৰি নিজেই তুমি হাৰি গ'লা গৌৰী গৌৰীৰ মুখৰ পৰা বিষাদৰ ছাঁ লাহে লাহে আঁতৰি গ'ল মোৰ ওচৰলৈ আহা গৌৰীয়ে এইবাৰ মোক বাধা নিদিলে কিন্তু অভিমান কৰি ক'লে কি সুখত আৰু শুকুলাৰ বিষয়ে মোক এনেকৈ ভুৱা দিলা তাৰ পৰা তুমি নবৌ দুয়ো এনে কিনো আনন্দ পাইছিলা যে মোৰ কষ্টৰ কথাও তোমালোকে এনেকৈ পাহৰি গ'লা ব্যস্ত হৈ বাধা দি ক'লোঁ বিশ্বাস কৰা গৌৰী তোমাৰ যে সঁচাই কষ্ট হ'ব সেইটো ভবাই নাছিলোঁ ভবাই যদি নাছিলা তেন্তে কি কাৰণে তাক কৈছিলা কাৰণ কাৰণো বিশেষ যেন একো নাছিল এই ধৰা এটা সাময়িক খেল অলপ লোভ লোভ হওঁতে লোভেই মনত পৰেনে গৌৰী মাঘৰ বিহুৰ সেই মহ যুঁজৰ মেলা তোমাক প্ৰথম দেখিবৰ মুহূৰ্ততে মোৰ অন্তৰত সদায় জাপ খাই থকা দুৱাৰ এখন হঠাতে খোল খাই গ'ল তাত দেখিলোঁ তাত শুনিবলৈ পালোঁ মন্দিৰৰ আৰতিৰ শংখ ঘণ্টাৰ মাজত বন্দী হৈ থকা অন্তৰত মোৰ নিৰ্দিষ্ট মনৰ মুক্তিৰ আৰতি জাগৰণত শুনিবলৈ পালোঁ তোমাৰ মনৰ কথা এবাৰ শুনিবলৈ পালোঁ দেখিয়েই শুনিবলৈ আৰু লোভ হ'ল গৌৰী কিন্তু নবৌ নবৌ নৱৈও তোমাক কষ্ট দি শুকুলাই এনেভাৱে তোমাৰ অন্তৰত যে ঘৰ বান্ধিব তাকতো ভবা নাছিল মাথো মোৰ কথা ৰাখিবলৈকে তোমাক হয়তো একো নজনালে তুমিতো বুজা তোমাৰ দৰে মাকো নৱৈয়ে যে ভাল পায় জানো কিন্তু এইবোৰ কিহৰ কাৰণে নৱৈয়ে জানে নিশ্চয় নৱৈৰ ওচৰত অজানা কি আছে কি তোমাৰ কি মোৰ সকলো কথাইতো জানে মোৰ মনৰ কথাও তুমি নিজে শুনাৰ বহুত আগতেই নবৈয়ে শুনিছিল আজি নিজক বঞ্চিত কৰি দুয়োকে জেট কৰি ভুলটো ধৰা নিদিছিলোঁ তাকে দেখি নবৌৱে বেজ উপভোগ কৰিছিল আৰু বেছি আনন্দ এই দেখিয়েই পাইছিল যে আমি দুয়ো নবৌৰ অতি চেনেহৰ আপোনজন আমাৰ এই মন লৈ খেলা কোক ভা খেলত আৰু অলপ আনন্দৰ লোভ কৰি যদি নবৌৱে যোগ দিওঁ থাকে তাতনো নবৌ বা মোৰে কি এনে অপৰাধ হ'ব পাৰে গৌৰী অলপকৈ হাঁহি গৌৰীয়ে উত্তৰ দিলে অপৰাধ হ'বনে নহয় ক'ব নোৱাৰোঁ কিন্তু তুমিতো বুজা লোভ বস্তুটো ভাল নহয় শাস্ত্ৰত গৈছে লোভেই পাপ আৰু পাপেই মৃত্যু হঠাৎ শাস্ত্ৰজ্ঞ হৈ উঠা গৌৰীয়ে চাই হাঁহি ক'লোঁ মৃত্যু মৃত্যুৰ পাছত যদি স্বৰ্গপ্ৰাপ্তি হ'ব বুলি জানিব পাৰোঁ তেন্তে সেই মৃত্যুৰ ক্ষতি কি ক্ষতি দুষ্টালিৰ হাঁহিৰে গৌৰীয়ে ক'লে ইহ মোৰ মনৰ কথানো এনে কি শুনিলোঁ যাৰ কাৰণে স্বৰ্গপ্ৰাপ্তি আশা কৰিছোঁ কি শুনিলোঁ মুহূৰ্ততে কৃত্ৰিম গাম্ভীৰ্যৰে আঙুলিৰে বুকুৰ ওপৰত দুৱাৰ টুকুৰিয়ে ক'লোঁ সুধি চোৱা মোক দেখি গৌৰীয়েও গম্ভীৰ হৈ মহাআড়ম্বৰে সৈতে মোৰ বুকুত আকৌ মূৰ থ'লে ভাৱটো এই যেন সঁচাই কিবা শুনিব অলপ পাছত সুধিলোঁ কি শুনিছা কি শুনিছোঁ ৰ'বা ভাষাটো বুজা নাই বোধ কৰোঁ সৃষ্টিৰ আদিম ভাষা অনাদিকালৰ পুৰণা কি কৈছে এইবোৰ চকু দুটা ডাঙৰ ডাঙৰকৈ মিলি গৌৰীয়ে মোৰ চকুলৈ চালে পাঁচ মুহূৰ্তত গাম্ভীৰ্য এৰি দুয়ো শব্দ কৰি হাঁহি উঠিলোঁ সেই হাঁহিৰ লগত গৌৰীৰ মনৰ সকলো সন্দেহ কলিমা উটি গ'ল ডাৱেৰে আৱৰি থকা গৌৰীৰ মনটো এতিয়া একেবাৰে ফৰকাল হৈ পৰিছে মূৰটো নতুলডাল আকৌ সুধিলোঁ ভাষা বুজাই নাই যদি ইমান কিনো শুনিছা গৌৰীয়ে লাহে লাহে কলে শুনা নাই ভাবিছোঁ সেউজীৰ লগৰীয়ে কেইলে বাৰু উৰা মাৰিলে আৰু মাৰিলে যদিও আকৌ কিয় উভতি নাহিল মই উত্তৰ দিয়াৰ আগতেই দেখিলোঁ এহাল চৰাই ঠিক আমাৰ মূৰৰ ওপৰতে শূন্যত আনন্দৰ কেৰিলি পাৰি ঘূৰি ঘূৰি উৰি ফুৰিছে গৌৰীক দেখুৱাবৰ প্ৰয়োজন নহ'ল সিহঁতৰ কেৰিলি শব্দত গৌৰীয়েও মূৰ তুলি সিহঁতৰ ফালে চাইছে চৰাইহালক চিনিবলৈ সময় নালাগিল সেয়া গৌৰী সেউজী পখী আৰু তাইৰে লগৰীটো ইহ আনন্দ চোৱা কেৰিলিত মোৰ কাণ তাল মাৰি গৈছে চৰাই কেৰিলিত কাৰো কাণ তাল মাৰি নাযায় কথাটো গৌৰীয়ে নেহাত কিবা ক'ব লাগে দেখিয়ে ক'লে আচলতে মুখত ফুটি অহা আনন্দৰ উজ্জ্বলতা মোৰ চকুত ধৰা পৰি যায় বুলি গৌৰী লাজ গৌৰী কাণৰ ওচৰলৈ মুখখন নি ক'লোঁ সিহঁতৰ আনন্দৰ সেই কিৰিলিৰ মাজত মই কি শুনিছোঁ জানা গৌৰী সেয়া যেন চিৰবাঞ্চিত শান্ত সৌন্দৰ্যৰে উপচি পৰা আমাৰ মিলন মুহূৰ্তত দেৱদূতৰ মংগল উৰুলি শুকুলাৰ ফালৰ পৰা শব্দ আহিছে তাই বোধ কৰোঁ গৰীৰ কান্ধ দেখি বিচ্ৰুতি খাইছে গৌৰীক তেনেকৈ মোৰ গাৰ ওপৰত পৰি থকা আৰু একেবাৰে তাইৰ চকুৰ সন্মুখতে দেখি শুকুলাই লাজ পাইছে বোধ কৰোঁ আমাৰ ৰচীক শুকুলাই ভদ্ৰতাৰ শ্ৰেণীত ধৰিবলৈ টান পাইছে আমাৰ নীলজ্জতাত তাই বিৰক্ত হৈ বাৰে বাৰে নাকেৰে শব্দ কৰি আপত্তি জনাইছে আমি দুয়ো তাইৰ ফালে ঘূৰি চোৱাত তাই আকৌ দাঁতকেইটা উলিয়াই আমাক চিঞৰিলে গৌৰী এনেই শুকুলাৰ ওপৰত খং হঠাতে উঠি গাড়ীত থকা বেতডাল তুলি লৈ নিষ্ঠুৰভাৱে তাইৰ মুখত দুকোপ এৰি দিলে ব্যস্ত হৈ বাধা দিলোঁ আহ কি কৰা তাই বেচেৰী যে একেবাৰে নিদিওঁ বেতডাল পেলাই গৌৰীয়ে গহীন হোৱা ভাও ধৰি ক'লে তাই মোক বৰ দুখ দিলে পুৱাৰ আনন্দৰ প্ৰথম উচ্চাসটো লাহে লাহে শান্ত হৈ আহিছে শৰীৰটো বৰ ক্লান্ত অনুভৱ কৰিছোঁ পেটত যেন কিহবাই চিকুটি আছে গৌৰীৰ শৰীৰৰ ভৰটো যেন বৰ গধুৰ হৈ উঠিছে আৰু বহুত সময়ত পাহৰি থকা পিঠিৰ ঘাঁ ডোখৰটো যেন এতিয়া বেছিকৈ বিষাবলৈ আৰম্ভ কৰিছে হঠাৎ ধৰ ফৰাই উঠি গৌৰীয়ে মোৰ মুখলৈ চাই চিঞৰি উঠিল কি অন্যায় মোৰ কি অন্যায় তোমাৰ চাগৈ কিমান কষ্ট হৈছে তোমাৰ যে পিঠিত ঘাঁহ অথচ মই সেই পুৱাৰে পৰা মই প্ৰথমবাৰলৈ মোৰ পিঠিৰ ঘাঁহ ডোখৰৰ কথা গৌৰীৰ মনত পৰিল আৰু সিও ঠিক মই ভবাৰ লগে লগেই নিজৰ অন্যান্য অনুতপ্ত গৌৰীৰ কৰুণ মুখখন মুগ্ধ হৈ চাই ৰ'লোঁ তুমিওতো মোক হোঁৱৰাই দিব পাৰিলাহেঁতেন অভিমানৰ সুৰ যেন দুখটো মোৰেই আলফুলকৈ মোৰ সোঁহাতখন তুলি যোৱা নিশা নিজেই বান্ধি দিয়া কটাডোখৰ চাই গৌৰীয়ে আকৌ এবাৰ চিঞৰি উঠিল কি হ'ল মূৰটো তুলি চালোঁ কটাডোখৰ ঠিক পিঠি আৰু হাতৰ সন্ধিস্থলত সেয়ে ভালকৈ চকুত নপৰিল কিন্তু চকুত পৰিল তাৰ তলত থকা গোটেই ধনখেৰখিনিৰ তেজেৰে ৰাঙলী হৈ উঠিছে ইমান তেজ অনুমান হৈছে মোৰ কটা দুখৰ নিচেই সাধাৰণ হয়তো নহয় যোৱা নিশাৰ পৰা তেজ বন্ধ হোৱা নাই আৰু এতিয়ালৈকে গৌৰীৰ অপৰিণ্যত হাতেৰে বন্ধা বান্ধটো ভেদি তেজ বিৰিঙি উলিয়াই আছে বিষত যে মোৰ কষ্ট হোৱা নাই এনে নহয় কিন্তু গৌৰীৰ মুখৰ ফালে চাই মোৰ নিজৰ কথা পাহৰি গ'লো ভয় দুঃচিন্তা অনুশোচনাত বেচেৰি মুখখন একেবাৰে বিৱৰ্ণ হৈ গৈছে মিনতিৰ চলচলীয়া চকুৰে মোৰ ফালে চাই বাৰে বাৰে নিজকেই দুখিছে যেন ইয়াৰ বাবে গৌৰীয়ে অকলদায়ী অলপ সান্তনা দিবলৈকে ক'লোঁ তুমি ইমান ব্যস্ত হৈছা কিয় গৌৰী অলপ তেজ গৈছে দুদিনতে ভাল হৈ যাব ভয় কৰিছা কেলে কিন্তু পেটে পেটে বেজ বুজিছোঁ যে ভয় কৰিবৰ যথেষ্ট কাৰণ আছে বিষ যে ক্ৰমাৎ বাঢ়িছে তাক বেজ ধৰিব পাৰিছোঁ শৰীৰৰ লগত হাতখন লাগি আছে নে নাই তাকো ঠিক অনুভৱ কৰিব পৰা নাই গৌৰী উতলা হৈ পৰিছে মোৰ কথাত অলপো সান্তনা পোৱা নাই চকুৰ আগত দেখা তপত তেজৰ আতংকই গৌৰীক ব্যাকুল কৰি তুলিছে আৰু বেছি ব্যাকুল সেই এজনাৰ তেজ দেখি যাক গৌৰীয়ে ভাল পায় তোমাৰ চাগৈ ইমান কষ্ট হৈছে বাৰে বাৰে গৌৰীৰ মুখৰ সেই একেষাৰ কথা শুনি গৌৰীৰ চলচলীয়া চকুযোৰ দেখি মোৰ কাৰণে যে আৰু এখন কোমল হিয়াও কাটৰ জানি ইয়াৰ দুখতো অপূৰ্ব গৌৰৱত অন্তৰখন মোৰ ভৰি উঠিছে গৌৰীক পাহৰাবলৈ কথাষাৰ ঘূৰাবৰ কাৰণে ফাঁকি দিলোঁ কষ্ট হৈছে সঁচা গৌৰীৰ পিঠিৰ ঘাট নহয় পেটত ভোকত পেটৰ নাড়ী ডালডাল হৈ গৈছে আজিৰ যুদিনটো পেটৰ খোদকণ এটাও নাই মোৰ বিষৰ কথা পাহৰি কিবা খাবলৈ আছে যদি দিয়া মুহূৰ্তৰ কাৰণে ভাবিছিলোঁ মোৰ কষ্ট সফল হৈছে গৌৰীয়ে মোৰ ঘাঁৰ কথা কষ্টৰ কথা পাহৰিছে মোৰ কাৰণে কিবা এটা কৰিবলৈ পায় যেন কৃতাৰ্থ হৈ গৈছে কিন্তু পাঁচ মুহূৰ্ততে মোৰ ভুল ভাগিল এটাৰ পৰা বচাবলৈ গৈ মই ভুলতে হয়তো গৌৰীৰ বুকুৰ কোমলতম প্ৰদেশত দুগুণে আঘাত দিলোঁ দুগুণে হেতা পৰিল প্ৰথম উপলব্ধি কৰিলোঁ গৌৰী সেই মুহূৰ্তত ক'ত মোৰ কাৰণে কিবা এটা কৰাৰ আশাও খন্তেকতে লুপ্ত হৈ গ'ল অসহায় দৃষ্টি এবাৰ মোৰফালে চাই সন্মুখলৈ চালে এবাৰ পাছলৈ চালে শোঁৱে বায়ে চাৰিওফালে চালে চকুৰে মনিব পৰা দূৰৰ হবীৰ ত্ৰিসীমাৰ ভিতৰত একো নাই লোকালৈ বৰ্জিত এই নিৰ্জন অৰণ্যৰ মাজত আহাৰ এটি ক্ষীণ শিখাও গৌৰীয়ে নেদেখিলে কাক খুজিব কোনে দিব গৌৰীক মোৰ মুখত তুলি দিবলৈ এমুঠি আহাৰ নিৰূপায় নিসহায় গৌৰীয়ে হঠাৎ দুয়ো হাতেৰে মুখখন ঢাকি কান্দি পেলালে এয়া মই কি কৰিলোঁ শেষৰ কথাখিনি কোৱাটো মোৰ উদ্দেশ্য নাছিল অথচ অসতৰ্ক মুহূৰ্তত কেনেকৈ অতৰ্কিতাই কথাখিনি ওলাই গ'ল আৰু ওলালেও সেই ৰূৰ সত্য কথাখিনি অন্তত মোৰ বুজা উচিত আছিল যে গাড়ীখনত খোৱা বস্তু একো নাই সময় বিশেষে স্থান বিশেষে তাক পোৱাৰ আশা কৰাটো যে সম্পূৰ্ণ অসংগত হৈছে ক'ৰ পৰা গৌৰীয়ে মোক খাবলৈ দিব কিহে পাইছিল মোক চকুৰ আগতে বহি গৌৰী কণা চাইছোঁ সান্তনা দিবলৈ ভয় হৈছে জানোচা আকৌ ভুল কৰোঁ গৰীৰ চকুল মাজত সন্ধান পাইছোঁ গৰীৰ আন সকলো পৰিচয়ৰ ভিতৰত যিটো মুখ্য যিটো সত্য পৰিচয় সেইটো গৰীও নাড়ী গৌৰীৰ লগত পুৰুষৰ যিয়ে সম্বন্ধ নাথাকক ভোকৰ সময়ত নাৰীয়ে পুৰুষৰ আগত আহাৰ দাঙি ধৰাটোৱে ৰীতি নাৰীৰ আটাইতকৈ ডাঙৰ তৃপ্তি সেই অন্নপূৰ্ণা বেশত নাৰীৰ লগত পুৰুষৰ তেতিয়া মাথো একেটিয়ে সম্বন্ধ থাকে সন্তানে যেতিয়া ভোকত মাতৃৰ ওচৰত হাত পাতে তাক পূৰণ কৰিব নোৱাৰিলে মাতৃৰ প্ৰাণত যি কষ্ট হয় তাক আজি উপলব্ধি কৰিছোঁ সন্মুখত থকা গৌৰীক দেখি মালৈ মনত পৰিল চম্পালে মনত পৰিল উমালে মনত পৰিল আৰু এই গৌৰী এই চাৰিওৰে ভিতৰত পাৰ্থক্য কোনখিনিত মোৰ লগত বেলেগ বেলেগ সম্বন্ধ লৈ চাৰিও মোৰ জীৱনলৈ আহিছে অথচ মা ৰূপে পাৰ্বতী ভগ্নীবেশে চেনেহী চম্পা বন্ধুবেশে উমাক আৰু প্ৰেয়সীৰ বেশত এই গৌৰীক এই মুহূৰ্তত মই যেন বাচি উলিয়াব পৰা নাই বেলেগ বেলেগ কৰি ভাবিব পৰা নাই চাৰিও যেন একাকাৰ হৈ মোৰ সন্মুখত সেই অপ্ৰতিম চিৰন্তৰ মাতৃ ৰূপেই দেখা দিছে গৰীও যে সেই বিশাল মহীয়সী মাতৃত্বৰে এটি ফিৰিঙতি গৌৰীৰ মাজত সেই মহীমাময়ী নাৰীৰ অন্তৰত গোপুত সৌন্দৰ্যখিনিৰ স্বৰ্গীয় জেউতি দেখি সকলো পাহৰি মুগ্ধ হৈ চাই ৰ'লোঁ গৰীৰ মুখলৈ ইয়াৰ আগতে নানা সময় নানান বেশত গৌৰীক দেখি মুগ্ধ হৈছিলোঁ কিন্তু এতিয়া সন্মুখৰ সুৰস মাতৃকাৰ মূৰ্ত প্ৰতি এই বিশাল প্ৰতিমা গৌৰীক ইমান সুন্দৰ আৰু কেতিয়াও দেখা নাছিলোঁ কালিৰে পৰা মোৰ দৰে গৰীৰ পেটলৈকো একো যোৱা নাই নিজৰো যে ভোগ ব্যাসত কষ্ট হৈছে সেই কথা গৌৰীয়ে হয়তো এবাৰো ভবা নাই ভাবিছে মোৰ কথা মই অসুস্থ মই অক্ষুব্ধ আহাৰৰ কাৰণে গৌৰীৰ ওচৰত হাত পাতিছোঁ অথচ গৌৰীয়ে দিব পৰা নাই ইমান দুখ গৌৰীয়ে থয় ক'ত হঠাৎ নতুনকৈ অনুভৱ কৰিলোঁ গাড়ীখন গৈ আছে মনত পৰিল সেই প্ৰথম পুৱাতে সেউজীয়া আৰু তাইৰ লগৰীক দেখি গৌৰীয়ে গাড়ীখন ৰখাইছিল তাৰ পাছতনো ঘোঁৰাটোৱে নিজ ইচ্ছাৰে কেতিয়াৰ পৰা যাবলৈ আৰম্ভ কৰিছিল তাক আমাৰ দুয়োৰে ভিতৰত কোনেও মন কৰা নাছিলোঁ কিমান সময় ৰৈ আছিলোঁ কিমান দূৰ আহিলোঁ আৰু বা কমলনগৰ পাবলৈকে কিমান দূৰ আছে নাজানো স্পষ্ট একো ভাবিবও পৰা নাই আলিৰ দুয়োপাৰৰ এই অনন্ত হাবিখনৰ যে শেষ ক'ত হ'ব আৰু হ'বনে নহয় তাকো ভাবিবৰ শক্তি হেৰুৱাই মনে মনে গৈ আছোঁ গৌৰীয়ে এঘণ্টামান মোৰ ফালে আৰু চোৱা নাই ঘণ্টেক আগৰ পৰা কান্দিবলৈ এৰিছে আহাৰৰ কাৰণে লুকালৈ আহাৰ এৰি গৌৰীয়ে ফল মূলৰ আশাত আলিৰ দুয়ো কাষৰ প্ৰতিডাল গছকে তীক্ষ্ণভাৱে নিৰীক্ষণ কৰি আহিছে এবাৰ হঠাৎ গাড়ীখন ৰখাই গৌৰী গাড়ীৰ পৰা নামি গল গৌৰী কলৈ যায় কি কৰে চাই দেখিলো গৌৰীয়ে আলি এৰি হাবিৰ ফালে খোজ লৈছে ব্যস্ত হৈ মাতিলো গৌৰী কলৈ যোৱা মোৰ ফালে ঘূৰি নোচোৱাকৈ গৌৰীয়ে উত্তৰ দিলে অলপ ৰবা এতিয়া আহিছো হাবিত গৌৰীয়ে কি দেখিছে তাক গৌৰীয়েহে জানে কিন্তু গৌৰী সঁচাই বলিয়াই হৈ গল নেকি উন্মাদ নহলে কোনো সেই অতব্য অৰণ্য সোমাবলৈ নাযায় বৰ খং উঠিল গৌৰীৰ ওপৰত অলপো বিবেচনা কৰি চোৱা নাই ভাবি চোৱা নাই কি কাম কৰিছে এটা বিপদ হ'বলৈ কিমান পৰ গৌৰী বুজা উচিত হাবিৰ প্ৰতিটো জন্তুৱে অসিংস নহয় অথচ আকচি ৰৈলোঁ গৌৰী ঘূৰি আহা অকলে নাযাবা ঘূৰি আহা গৌৰী গৌৰী গৌৰীয়ে মোৰ মাত শুনিলে নে নাই নে শুনিও আওকাণ কৰিলে ক'ব নোৱাৰিলোঁ কাৰণ পাঁচ মুহূৰ্ততে গছৰ মাজত গৌৰী অদৃশ্য হৈ গ'লগৈ ভয় উত্তেজনাত গাড়ীৰ পৰা কেতিয়া নামি যায় গৌৰীৰ পাছ ল'লোঁ ক'ব পৰা নাছিলোঁ কিন্তু অলপ দূৰ গৈয়ে গছ এডালৰ গাত ধৰি ৰৈ যাবলৈ বাধ্য হ'লোঁ মূৰটো বৰকৈ ঘূৰাইছে গাত অলপো শক্তি পোৱা নাই মাথো এটা নিশাৰ ভিতৰত মানুহ যে ইমান দুৰ্বল হৈ যাব পাৰে ভবা নাছিলোঁ দুখোজমান আকৌ আগবাঢ়িলোঁ উহ প্ৰতি খোজতে জীয়টো ওলাই যায় যে যেন দেখিছোঁ চিঞৰি গৰীক মাতিবলৈ গাত এধান মানুহ শক্তি পোৱা নাই অথচ প্ৰতি মুহূৰ্ত যোৱাৰ লগে লগে গৰীক ফিৰাই অনাৰ আশাও কমি আহিছে নাই এনেকৈ নহ'ব যি থাকে কপালত ঠিক কৰিলোঁ এবাৰ দৌৰি দি চাম গৌৰী আঁৰ হৈ যোৱা ঠাইডোখৰ ভালকৈ চাই লৈ চকু মুদিয়ে দৌৰি দিলোঁ গাৰ শেষ শক্তিকণ থকালৈকে দৌৰিলোঁ তাৰপাছত তলি তলি কিছুদূৰ গছৰ গাই গাই ধৰি আগবাঢ়ি আকৌ ৰ'লোঁ মূৰটো বৰ বেছিকৈ ঘূৰিব ধৰিছে চকুৰে ভালকৈ একো মনিব পৰা নাই মনত ধাৰণা হৈছে যেন মোৰ লগে লগে সন্মুখৰ আকাশখন ঘূৰিছে গছবোৰ ঘূৰিছে গোটেই পৃথিৱীখনেই ঘূৰিছে কিন্তু কিয় কি হ'ল প্ৰলয় নিশ্চয় গোটেই পৃথিৱীজুৰি মহাপ্ৰলয়ত সকলো এই মুহূৰ্ততে হয়তো শেষ হৈ যাব লৰালৰিকে হাতৰ কাষত থকা গছডালৰ গাত সাৱটি ধৰিবৰ চেষ্টা কৰি প্ৰাণপ্ৰাণ শক্তিয়ে এবাৰ চিঞৰিলোঁ গৌৰী পাঁচ মুহূৰ্ততে চকুৰ সন্মুখৰ ক্ষীণ পোহৰটো যেন ডপকৈ নুমাই গ'ল আৰু মই চিৰ অন্ধকাৰ অটল তলিত বেলীন হৈ গ'লোঁ